পুনৰ বাইদেউগৰাকীয়ে তোলা ধনা দিলে বিজেপি চৰকাৰক। বিজেপি উচ্চাকাংক্ষাৰ বোলে অন্ত নাই, তেওঁলোকে বোলে এইবাৰ 500খন আসন পাবই, গতিকে সকলোবিলাক লাগে বিজেপিক। গতিকে ভিডিঅ'টো চাওক কিনো ক'লে, কি মন্তব্য আচলতে বাইদেউগৰাকীয়ে ক'লে, প্ৰতিটো কথা আপোনালোকে যদি ভালধৰণে চাই স্কিপ নকৰাকৈ তেতিয়া আপোনালোকে উপলব্ধি কৰিব পাৰিব যে তেওঁ কি ক'লে। গতিকে চাওক দেৰি নকৰি ভিডিঅ'টো, আৰু নতুনকৈ যদি কোনোবা আহিছে মোৰ চেনেলত আগৰ ভিডিঅ'ত কোৱাৰ দৰে প্লিজ এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব, তেতিয়াহ'লে মই বেছিকৈ কথা কৈ নাথাকোঁ, ভিডিঅ'টো চাওক, তেতিয়া সকলোখিনি বিষয়বস্তু আপোনালোকে গম পাব যে তেওঁলোকৰ এইবাৰ বোলে লক্ষ্য 500খন এখন। সমগ্ৰ দেশত লোকসভাত আসন আছে 543খন, তাৰে 2029ত তেওঁলোকৰ লক্ষ্য মাত্ৰ 43খন আসন বিৰোধীলৈ এৰি 500খন আসন দখল কৰা। সেইটো বাৰু মুখ্যমন্ত্ৰীয়ে ক'ব লাগে কাৰণেই কৈছে, সেইটো কোনো তেওঁ কিবা প্লেন প্ৰগ্ৰেম কৰি পেলাই কোৱা নাই। কিন্তু তেওঁলোকৰ এনেকুৱা ধৰণৰ কথা বতৰাবিলাকে তেওঁলোকে যে একনায়কত্ববাদী শাসনৰ প্ৰতি আকৰ্ষিত হৈছে সেই কথাটো প্ৰতিপন্ন হৈছে। কাৰণ যেতিয়াই বিজেপি চৰকাৰে 400খন আসনৰ কথা কৈছিলে, এইটোৱে আচলতে তেওঁলোকৰ ভুল সিদ্ধান্ত আছিল। কাৰণ কিয়, 400খন আসন 543খন আসন থকা এখন দেশত 400খন আসন লাভ কৰাটো এটা ডাঙৰ এটা অংক, এইটো বৃহৎ অংক। তাকো ভাৰতৰ নিচিনা এখন ডাইভাৰ্চিফাইড দেশত ইয়াত বিভিন্ন ধৰ্মাৱলম্বী মানুহ আছে, বিভিন্ন জাতি বৰ্ণ ধৰ্ম মানে জাতি বৰ্ণৰ লোক আছে, সকলোৰে মনোভাৱ একে নহয়। গতিকে সকলোৱে যে বিজেপিকে সমৰ্থন কৰিব সেই কথাও নহয়। তাৰপিছতো তেওঁলোকে ভাবি ল'লে যে তেওঁলোকে এইবাৰ আসন ইমানখিনি পাব বুলি। তাৰপিছত যেতিয়া দেখিলে যে এই বস্তুটোৱে তেওঁলোকক সমস্যাত পেলাইছে, 400খন আসন বুলি কোৱাৰ লগে লগে দেশত সকলোৱে ভয় খাই গ'ল যে তেওঁলোকে সংবিধান সংশোধন কৰিব 400খন আসন কেনেবাকৈ হ'লে। তাৰপিছত তেওঁলোকে সেই যিটো শ্লোগান, সেই শ্লোগানটো সলাবলৈ ল'লে। কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে যিহেতু তেওঁ অসমৰ মানুহবিলাকক তেওঁ কথামতে উঠা বহা কৰা মানুহ বুলিয়ে জানে, সকলোৱে ভাবে, তেওঁৰ পত্নীয়েও ভাবে। কালি শুৱালকুছিত যিটো ভাষণ শুনিলোঁ সেইটোৰ পৰা গম পালোঁ যে তেওঁৰ পত্নীও 100% নিশ্চিত যে তেওঁৰ হাজবেণ্ডৰ কথামতে অসমবাসী চলে। গতিকে তেওঁলোকৰ পৰিয়ালটোৱে যিহেতু তেনেকৈ ভাবে, গতিকে তেওঁলোকে এটা কথা ভাবি লৈছে যে অসমত যি মন যায় তাকে তেওঁ কৰি থাকিব আৰু সকলোৱে মানি ল'ব। সেইকাৰণে তেওঁ বিধানসভাৰ আসনো 100খন কৰাৰ কথা কৈছে, 26খন বিৰোধীলৈ এৰি। এতিয়া কথা হ'ল এই কথাটো কিমান পচিবল। ভাৰতৰ যিগৰাকী প্ৰধানমন্ত্ৰীক তেওঁলোকে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পাতিবলৈ উঠিবই লাগি আছে, সেই মানুহজন বহুতে ফেকু বুলি কয়, বহুতে ফাঁকি দিয়াৰ কাৰণে। ময়ো কওঁ যে তেওঁ এজন অত্যন্ত মিছলীয়া ব্যক্তি। আপোনালোকে চাওক তেওঁ যিখিনি প্লেন প্ৰগ্ৰেম লৈছিল বিগত 10 বছৰত, কোনটো তেওঁ ছাকচেছফুলি দেখাব পাৰিলে শেষত 10 বছৰৰ পাছত যে এইটো মই সফল কৰি দিলোঁ বুলি, কোনটো ক'ব পাৰিলে আপোনালোকে নিজে এবাৰ বিচাৰ বিবেচনা কৰিব। তেওঁ প্ৰথম পদক্ষেপটো আছিলে ডিমনিটাইজেশ্যন, বিমুদ্ৰাকৰণ, যিটো বিমুদ্ৰাকৰণে কিমান কলা টকা উলিয়াই আনিলে সেই কথাটো আপোনালোকে সকলোৱে জানে। বিমুদ্ৰাকৰণৰ ফলত গুৱাহাটী, আপুনি বেলেগৰ দেশ কথা বাদ দিছোঁ, আপোনালোকৰো যিবোৰ আপোনালোকে সৰু সুৰা নগৰ চহৰত থাকে, আপোনালোকৰো চাগে গাঁৱৰ বহুবোৰ দোকান পোহাৰ বন্ধ হৈ গ'লে ডিমনিটাইজেশ্যনৰ সময়তে। ক'ভিডৰ তাৰপিছত ডিমনিটাইজেশ্যনৰ পিছত আহি গ'ল ক'ভিড। ক'ভিডৰ প্ৰভাৱে আৰু মৰাতে মৰা বুলি যে কয়, যিসকল মানুহে অকণমান ঠণ্ডৰি আছিল সেইসকলক পুনৰবাৰ মাৰিলে, বহুতে চাকৰি হেৰুৱালে। গতিকে ক'ভিডৰ যিটো লকডাউন, ডিমনিটাইজেশ্যন মানে লকডাউনটো দিয়াটোতকৈ অপৰিকল্পিত লকডাউন, ঘপকৈ যিটো ঘোষণা কৰি মানুহক হাৰাশাস্তি কৰিলে, সেইবিলাক কাণ্ড কাৰখানাই আমাক কিমান শাস্তি দিলে সেই কথাটো আমি সকলোৱে জানো। তাৰপিছত GST কথাটো ব্যৱসায়ীসকলে ভালকৈ উপলব্ধি কৰিছে, গতিকে টেক্সবিলাক কেনেকৈ তেওঁলোকৰ বাঢ়ি গৈছে, তেওঁলোকে কেনেকৈ ব্যৱসায় চলাই নিব লগা হৈছে, দিনটো মাখি এটা মাৰি পেলাই মাখিও মাৰিবলৈ নোহোৱাকৈ ব্যৱসায়বোৰ চলাই নিব লগা হৈছে তেওঁলোকে জানে, যিসকল ভুক্তভোগী তেওঁলোকে জানে। দেশত উধাই উধাই টোল গেটবোৰ বহালে, ৰাস্তা পদূলি ভাল কৰাটো বহুতে কয় যে ৰাস্তাবোৰ ভাল হ'ল। ৰাস্তাবোৰ ভাল নহ'ব কিয়, যদি আপোনাৰ 10 কিলোমিটাৰ 20 কিলোমিটাৰ অন্তৰত, যদি আপোনাৰ 60 কিলোমিটাৰ অন্তৰত যদি এখন টোল গেট বঢ়াব পাৰে, টোল গেট যদি বঢ়াই দিব পাৰে, তেনেহ'লে তাৰ পৰাতো এটা ইনকাম হয়। গতিকে ৰাস্তা পদূলি ভাল কৰাটো একো ডাঙৰ কথা নহয়। আৰু ৰাস্তা পদূলি ভাল কৰা বা তেনেকুৱা ধৰণৰ যিবিলাক দলং ব্ৰিজ বনোৱা, এইবিলাক কাম আচলতে চৰকাৰৰ এইটো দায়িত্ব। যিকোনো এখন গণতান্ত্ৰিক দেশৰ চৰকাৰে জনসাধাৰণৰ ভালৰ কাৰণে সেইবোৰ কাম কৰে, কিন্তু কৰে বুলি দেখুৱাবলৈ কামবোৰ কৰিলে আচলতে ভাল নালাগে। যিবোৰ মোদীৰ দিনত বেছিভাগ কাম দেখুৱাবলৈ হোৱা, আপোনালোকে জানে কিমান ডাঙৰ ডাঙৰ ব্ৰিজ ভাঙি গৈছে, ডাঙৰ ডাঙৰ গুজৰাটতেই তেওঁলোকৰ কেনেকুৱা অৱস্থা হৈছে সেই সকলোখিনি আমি জানো। অসমত
তেওঁলোকে টুইন টাৱাৰৰ কথা ঘোষণা কৰিলে, সেয়া কি হ'ল আপোনালোকে জানে। অসমত তেওঁলোকে বিদেশী বিনিয়োগ হ'ব বুলি গোটেই একেবাৰে এটা হুলস্থুলীয়া পৰিৱেশ লগালে, সৃষ্টি কৰিলে, সেয়াও একোডাল নহ'ল, সেয়াও জানে। ব্ৰহ্মপুত্ৰৰ পাৰত তেওঁলোকে এক্সপ্ৰেছ হাইৱেৰ কথা ক'লে, সেয়া নহ'ল। ব্ৰহ্মপুত্ৰ খান্দি পেলাই বোলে তাত আকৌ বানপানী নিয়ন্ত্ৰণৰ কথা ক'লে, সেয়াও নহ'ল। সকলো ধৰণৰ কথা তেওঁলোকে যিবোৰ কয় বেছিভাগেই কাৰ্যকৰী হোৱা নাই। কাৰ্যকৰী নোহোৱাৰ পিছত তেওঁলোকে সেইবোৰ কথা লুকাই চুৰকৈ মনে মনে থাকিবলৈ বাধ্য হয় আৰু সেই কথাটোৰ পৰা ফালৰি কাটে, মুখ্যমন্ত্ৰীয়ে গিঙিৰি মাৰি উঠে, এনেকুৱা ধৰণৰ কৰে। আপোনালোকে চাওকগৈ, চাকমা শৰণাৰ্থীৰ ক্ষেত্ৰত যিটো ঘটনা ঘটিল, সেই চাকমা শৰণাৰ্থীৰ কথাটো ক'লে মুখ্যমন্ত্ৰীয়ে উভতি ধৰে। সেইদিনাখন গৃহমন্ত্ৰী অহাৰ পিছত কিয় সেই কথাটো স্পষ্টীকৰণ নিদিলে, তাতে এটা প্ৰমাণ যে এই 5 লাখ চাকমা শৰণাৰ্থীৰ কথাটো সঁচা। সেইকাৰণে গৃহমন্ত্ৰীয়ে সেইদিনাখন আহিও তেওঁলোকে পাহৰা নাই, ইমান ডাঙৰ এটা ইছ্যু পাহৰাৰ কোনো প্ৰশ্নই নাই। মুখ্যমন্ত্ৰীয়ে হয়তো কৈছে যে আপুনি এইটো ইগনোৰ কৰিব, এইটো কথা একেবাৰে নুলিয়াব, গতিকে সেইটো কথাও দিয়া নাই। ঠিক সেইদৰে আপোনালোকে যদি চাই মণিপুৰৰ যিটো ঘটনা, মণিপুৰৰ ইমান ডাঙৰ ঘটনা, এতিয়াও মণিপুৰ জ্বলি আছে, এতিয়াও মণিপুৰ শান্ত হোৱা নাই, শৈক্ষিক পৰিৱেশ হেৰুৱাই পেলাইছে তাৰ জনসাধাৰণে। তাৰপিছতো আজিলৈকে প্ৰধানমন্ত্ৰীয়ে ইমানবোৰ ৰাজ্যত ভাষণ দি ফুৰিছে, ইমানবোৰ জেগাত ঘূৰি ফুৰিছে, কোনোবা দিনাখন মণিপুৰলৈ আহিলনে বাৰু? এই এতিয়াতো তেওঁ কাৰ্যকাল শেষ হ'বলৈ হৈছে, এইখিনি সময়তো তেওঁ যদি মণিপুৰবাসীক আহি পেলাই এষাৰ মাত দিলেহেঁতেন, মানুহ চাগে মানুহে ভাল পালেহেঁতেন। সেই ভয়তে মণিপুৰৰ সেই ঘটনাটো কৰাৰ কাৰণে, অসমৰ তেলীয়া চৰকাৰ, তেলীয়া মুখ্যমন্ত্ৰী থকাৰ কাৰণে অসমলৈ আহিবলৈ তেওঁলোকৰ সাহস এটা আছে। বেলেগ আপোনালোকে চাওক বাকীখন ট্ৰাইবেল ষ্টেটত ক'তো তেওঁলোকে ভৰি দিবহি পৰা নাই। সেই ভয়ত মিজোৰামতো উভতি ধৰিব বুলি তেওঁলোকৰ ভয়, অৰুণাচলতো একে হ'ব বুলি ভয়, মেঘালয়তো একে হ'ব বুলি ভয়, যিটো কাৰণে তেওঁলোকে সেইবোৰ জেগালৈ যাবলৈ সাহস কৰা নাই মণিপুৰৰ ঘটনাটোৰ কাৰণে। কাৰণ এই ধৰণৰ কথা বতৰাবিলাকে এটা কথা স্পষ্ট কৰিছে যে এওঁলোকে আচলতে এইবাৰ যদি কেনেবাকৈ তৃতীয়বাৰৰ কাৰণে যিটো মোদীক বিচাৰি আছে, এইবাৰ যদি ক্ষমতালৈ আহিব পাৰে, তেওঁলোকে গোটেই দেশ সলাই পেলাব, তেওঁলোকে গোটেই নিজৰ হাতত নিয়ন্ত্ৰণলৈ আনিব, যেনেকৈ এতিয়া ED সকলোবিলাক যেনেকৈ তেওঁলোকৰ নিয়ন্ত্ৰণত, তেতিয়াতো আৰু বেছি নিয়ন্ত্ৰণত আহি যাব। চৰকাৰী চাকৰিয়ালৰ অৱস্থা কি হৈছে জানেই, চৰকাৰী চাকৰিয়াল আৰু চাকৰৰ অৱস্থা একেই বৰ্তমান। তেওঁলোকে কিছুমানে লুকুৱাব পাৰে, কিন্তু যি মুখ্যমন্ত্ৰীৰ কথাত উঠা বহা কৰোঁতে কৰোঁতে তেওঁলোকৰ অৱস্থাত আহিল, দেশৰ চেণ্ট্ৰেলৰ অৱস্থাও সেই একেই। গতিকে এই সকলোবোৰ কথা লক্ষ্য কৰিলে আপোনালোকে এটা কথা ভাবি চাব যে আমি যোগ্যজনক বিচাৰ কৰিব লাগে। যোগ্য হিচাপত আমি ভাবিছিলোঁ আৰু সেইকাৰণে আমি ইয়াৰ সলনি আমি প্ৰধানমন্ত্ৰী মোদীক বিচাৰিছিলোঁ। আৰু দেখিলোঁ যোৱা বিগত 10 বছৰত তেওঁ আমাক যি শিক্ষা দিলে, ইয়াৰ পিছত আৰু আমাৰ গোটেইখিনি আচলতে এতিয়া আমি ধাৰণাটো সলনি কৰি নতুন আকৌ নতুনকৈ কথাবোৰ ভাবিবৰ হ'ল। আপোনালোকে বিবেকবোধ দিব, বিবেকবোধ দিওঁতে নিজে বিচাৰ কৰিব যে আপোনালোকক কোনে প্ৰকৃততে আন্তৰিকতাৰে আৰু প্ৰকৃততে আপোনালোকৰ সমস্যাবোৰ সমাধান কৰিব খোজে আৰু কোনে দেখুৱাই খোজে, মুখ্যমন্ত্ৰীকে আদি কৰি। এতিয়া আপোনালোকে চাওক, আকৌ কথাটো মই ৰিপিট কৰিব লগা হৈছে, অসমৰ মুখ্যমন্ত্ৰীৰ কথাটো কালি যিটো উচ্চতম ন্যায়ালয়ে যিটো দিলে যে এই এনকাউণ্টাৰৰ কথাটো যিটো দিলে, সেই এনকাউণ্টাৰ সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কিবা এটা টু শব্দ ক'লেনে না সাংবাদিকে সুধিবলৈ সাহস কৰিলে? কাৰণ জানে তেওঁ এইবোৰ মতলবী কাৰবাৰ কিছুমান কৰিছিল, তেওঁ নিজে জানে। সেই সময়ৰ আৰক্ষীৰ সঞ্চালক প্ৰধানেও তেওঁ সহায় কৰিছিল, এই গোটেইখিনি তেওঁলোকে জানে। গতিকে তেওঁলোকে আৰু এইখিনি কাম কোনেও ক'বলৈ সুধিবলৈও সাহস কৰে আৰু তেওঁলোকে এইটো ৰিপিটো নকৰে। এইখিনি উচ্চতম ন্যায়ালয়ে বিচাৰিছে তেওঁলোকে দিব, তাৰপিছত কি হ'ব কি নহ'ব সেইবোৰ দীঘলীয়া প্ৰচেছ, সেইবিলাক দেখা যাব। কিন্তু তেওঁলোকে ভুল এটা হোৱাৰ পিছত সদায় সেই কথাটো ইগনোৰ কৰে। আপোনালোকে চাওক জোনমণি ৰাভাৰ কেছটো, জোনমণি ৰাভাৰ বোলে একেবাৰে টপ বোলে CBI বিষয়া আনি পেলাই বোলে তদন্ত কৰালে, তাৰপিছত কি হ'ল, এবাৰ মোবাইলকেইটা ভিতৰত পায়, এবাৰ বোলে কোনোবাই লৈ গ'ল, এবাৰ বোলে বাহিৰত পায়, এনেকুৱা ধৰণৰ। পাছত মাকে চাৰেণ্ডাৰ কৰিব লগা হ'ল যে কেছটোৱে আৰু নালাগে, যি হ'ল হ'ল আৰু মই বাদ দিছোঁ। গতিকে এই ধৰণৰ কথা বতৰা, কিন্তু মুখ্যমন্ত্ৰীয়ে এবাৰ মানে আজিলৈকে সেই বিষয়ত স্পষ্টীকৰণ দিলে নে নিদিয়ে। তেওঁ য'ত দাগ থাকে, নিজৰ গাত য'ত দাগ লাগে, তাত কেতিয়াও তেওঁ স্পষ্টীকৰণ নিদিয়ে। বাকী আপোনালোকক অৰুণোদয় পালে নে নাই হাত দাঙক, অৰুণোদয় নাই পোৱা যদি হাত দাঙক, পালে যদি হাত দাঙক, আপোনালোকক দিবই, আপোনালোকে নাৰিকলৰ লাড়ু খাব, এই ধৰণৰ কথা বতৰাকৈ আপোনালোকক কিছুমান মানে সৰু ধেমালি, যিটো মানে একেবাৰে হেৰি ধেমালি কৰি আপোনালোকৰ মনটো আকৰ্ষণ কৰাৰ চেষ্টা কৰে আৰু মনটো ডাইভাৰ্ট কৰাৰ চেষ্টা কৰে। এই কথাবোৰ সদায় লক্ষ্য ৰাখিব, ইয়াতকৈ দীঘলীয়া নকৰোঁ। নমস্কাৰ, ধন্যবাদ।